তো নমস্কাৰ আপোনালোকক পুনৰবাৰ আমাৰ এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজিৰ ভিডিঅত আপোনালোকৰ কাৰণে বহুত কেটা গুৰুত্বপূৰ্ণ খবৰ লৈ আনিছো আৰু এই খবৰকেইটা মাজত আছে অৰুণোদয় আঁচনি আৰু চাকৰি খবৰ লগতে বহুত কেটা জানিবলগীয়া খবৰ গতিকে ভিডিঅটো স্কিপ নকৰাকৈ চাই যাওক আৰু লগতে যদি অকণো স্কিপ কৰি দিয়ে তেতিয়াহ'লে যোনটো খবৰ আপোনাৰ কাৰণে দৰকাৰী সেই খবৰটো কিন্তু মিছ হৈ যাব পাৰে গতিকে ভিডিঅটো প্ৰথমৰ পৰা একেলগে চাব বুলি আশা ৰাখিলোঁ তো মই মিগেন্দ্ৰ বৰুৱা আপোনালোকে চাইছে ইনফো উইথ মিগেন্দ্ৰ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' প্ৰথম যোনটো খবৰ আহিছে সেইটো হৈছে প্ৰধানমন্ত্ৰী জনধন আঁচনিখনৰ ফালৰ পৰা যদিহে আপোনালোকে এতিয়ালৈকে প্ৰধানমন্ত্ৰী জনধন আঁচনিখনৰ কাৰণে এপ্লাই কৰা নাই এপ্লাই কৰিব পাৰিব আৰু লগতে 10,000 টকা দিব বুলি ঘোষণা কৰিলে তো গতিকে আপোনালোকৰ কাৰণে এটা ভাল খবৰ কাৰণ জনধন আঁচনি যাৰ আছে সেইবিলাক মানুহে পাব 10,000 টকা আৰু আপোনালোকৰ যদি বহুত অসুবিধা হয় তেতিয়াহ'লে এই আঁচনিখনৰ ফালৰ পৰা আপোনালোকে পইচাও পাব আৰু লগতে আপোনালোকে এই আঁচনিখন জিৰ' বেলেঞ্চত খুলিব পাৰিব অনলি আধাৰ কাৰ্ডখন হ'লেই খুলিব পাৰিব আপোনালোকৰ নিজৰ নিজৰ ডাকঘৰত যাব আৰু ডাকঘৰত গৈ আপোনালোকে খুলিব পাৰিব প্ৰধানমন্ত্ৰী জনধন আঁচনি আৰু এই আঁচনিখন কিন্তু সকলোৱে খুলিব পাৰিব পিছত 2 নম্বৰ খবৰটো আহিছে মে মাহৰ 10 তাৰিখে 51,000 চাকৰি ওলাব বুলি ঘোষণা কৰিলে মানে নতুন চাকৰি ওলাব 51,000 তো গতিকে আপোনালোকৰ কাৰণে এটা খুবেই ভাল খবৰ লগতে 2-3 মাহৰ মূৰে মূৰে ওলাই থাকিব চাকৰি ঘোষণা কৰিলে ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে গতিকে আপোনালোকৰ কাৰণে এটা খুবেই ভাল খবৰ যদিহে এপ্লাই কৰিম বুলি ভাবিছে চাকৰি তেতিয়াহ'লে এই মাহৰ মানে মে মাহৰ 10 তাৰিখৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব 51,000 চাকৰিৰ ভিতৰত তাৰ নেক্সট খবৰটো আহিছে এছ বি আইৰ ফালৰ পৰা আপোনালোকে এছ বি আইত বাৰু ফিক্সড ডিপজিট কৰে নেকি যদিহে ফিক্সড ডিপজিট কৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে এটা ভাল খবৰ কাৰণ এতিয়াৰে পৰা কিন্তু 3% আছিলে আগতে ইণ্টাৰেষ্ট ৰেট ফিক্সড ডিপজিট কৰাসকলে কিন্তু এইবাৰ 7% ইণ্টাৰেষ্ট দিব যদিহে আপোনালোকে ফিক্সড ডিপজিট কৰে এছ বি আই বেংক একাউণ্টত আপোনালোকে বাৰু ফিক্সড ডিপজিট কৰে নে এটা কমেণ্ট কৰিব যদিহে নকৰে তেতিয়াহ'লে এতিয়াৰে পৰা কৰক ফিক্সড ডিপজিট কাৰণ এতিয়া 7% ইণ্টাৰেষ্ট বাঢ়ি গৈছে আৰু তাৰ পিছৰ খবৰটো আহিছে আধাৰ কাৰ্ডৰ ফালৰ পৰা আপোনালোকৰ যদি আধাৰ কাৰ্ডখন বনোৱা কিমান বছৰ হ'লে এটা কমেণ্ট কৰিব যদিহে আপোনালোকৰ আধাৰ কাৰ্ডখন বনোৱা 10 বছৰ ওপৰত হৈ গৈছে তেতিয়াহ'লে কিন্তু আপডেট কৰিব লাগিব যদি আপডেট নকৰে আপোনালোকৰ আধাৰ কাৰ্ডখন ইনভেলিড হৈ যাব গতিকে সোনকালে আপডেট কৰি লওক আৰু আপডেট কৰিবলৈ হ'লে আপোনালোকে কিন্তু 14/6/2023 চনৰ আগত আপডেট কৰিলে বিনামূল্যে আপডেট কৰিব পাৰিব গতিকে আপোনালোকৰ কাৰণে এটা খুবেই ভাল খবৰ কাৰণ বিনামূল্যে নিজৰ মোবাইল বা লেপটপৰ সৈতে আধাৰ কাৰ্ডখন আপডেট কৰিব পাৰিব ডকুমেণ্ট দি সেইসকল মানুহে আপডেট কৰিব লাগিব যাৰ আধাৰ কাৰ্ডখন বনাইছিলে আগতে মানে বহুত পুৰণি হৈ গ'ল আৰু লগতে যাৰ ডকুমেণ্টটো মানে নাছিলে আগতে এতিয়া আপোনালোকে ভোটাৰ কাৰ্ড দি বা পান কাৰ্ড দি বা বেংক একাউণ্ট লিংক কৰিব লাগিব সেই আধাৰ কাৰ্ডখনত তেতিয়া আপোনালোকৰ আধাৰ কাৰ্ডখন মানে ভেলিডেট হৈ যাব আৰু লগতে যোনসকল মানুহে আধাৰ কাৰ্ডখন আগতে ফেমিলি ডিটেইলছ দি বনাইছিলে মাদাৰ্ছ ডকুমেণ্ট দি যদি বনাইছিলে তেতিয়াহ'লে এতিয়া নিজৰ ডকুমেণ্ট পান কাৰ্ড বেংক পাছবুক বা ভোটাৰ কাৰ্ড দি এতিয়া নিজৰ নামত আধাৰ কাৰ্ডখন ভেলিড কৰিব পাৰিব খবৰটো হৈছে অৰুণোদয় আঁচনিখনৰ ফালৰ পৰা আপোনালোকে অৰুণোদয় আঁচনি যদি পইচা পোৱা নাই বা অৰুণোদয় আঁচনি যদি নতুনকৈ এপ্লাই কৰিম বুলি ভাবি আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব আৰু লগতে এপ্লাই কেনেকৈ কৰিব আগৰ ভিডিঅ'ত কৈছোৱে তথাপিও আপোনালোকে ইয়াৰে পৰা এপ্লাই কৰিব পাৰিব অৰুণোদয় আঁচনিখনৰ বাবে লগতে এইবাৰ ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ঘোষণা কৰিলে এটা খবৰ আৰু এই খবৰটো আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ যে আমাৰ বহু মহিলাই এতিয়াও অৰুণোদয় আঁচনি পাব বাকী আছে সেইবাবে আমি এটা অৰুণোদয় সপ্তাহৰ আয়োজন কৰিছিলোঁ আমাৰ হাতত 20 লাখ অৰুণোদয় হিতাধিকাৰী আছে আমাৰ যেতিয়া কলেজৰ ছাত্ৰ ছাত্ৰীসকল ঘৰে ঘৰে গ'ল তেতিয়া আমি দেখা পাইছিলোঁ যে প্ৰায় 1.5 লাখ পৰিয়ালক এই অৰুণোদয় আঁচনিৰ আচলতে প্ৰয়োজন নাই তেওঁলোকৰ ঘৰত চাকৰি আছে বা তেওঁলোকৰ ঘৰৰ অৱস্থা ইমানখিনি বেয়া নহয় এই পৰ্যায়তে প্ৰায় 3,000 পৰিয়ালে আমাক নিজে আবেদন কৰি অৰুণোদয় আঁচনিৰ পৰা নাম কাটি লৈ গ'ল তাৰ উপৰিও অৰুণোদয় আঁচনিৰ কিছু হিতাধিকাৰী ইতিমধ্যে পৰলোক প্ৰাপ্তিও হৈছিলেগৈ গতিকে পুৰণা হিতাধিকাৰীৰ পৰা 2 লাখ আৰু ৰাজ্য চৰকাৰে নতুনকৈ আৰু 6 লাখ হিতাধিকাৰীক আমি নতুনকৈ অৰুণোদয় আঁচনি দিয়াৰ অহা মাহৰ পৰা আমি ব্যৱস্থা কৰিম অৰ্থাৎ অহা মাহৰ পৰা অৰুণোদয় নতুন প্ৰপত্ৰ আমাৰ মহিলাসকলৰ মাজত বিতৰণ কৰা হ'ব আৰু 6 লাখ যিহেতু নতুনকৈ 6 আৰু 2 লাখ 8 লাখ অৰুণোদয় আঁচনি আমি নতুনকৈ যিহেতু দিব পাৰিম গতিকে প্ৰত্যেক সমষ্টিতে
অতি কমেও 8000 কৰি নতুন পৰিয়ালক আমি অরুণোদয় আসনি আমি দিব পাৰিম মই ভাবো এই 8000 পৰিয়াল অরুণোদয় আসনি যোগ হোৱাৰ লগে লগে আগতে থকা 15000 অর্থাৎ একোটা সমষ্টিত প্ৰায় 23000 আমাৰ অরুণোদয় পৰিয়াল হবগৈ লাহে লাহে বছৰ যিমানে আগবাঢ়ি যাব মোৰ মনত ইচ্ছা আছে যে প্ৰত্যেক সমষ্টিত যাতে আমি 30000 অরুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰো আৰু যদি 30000 অরুণোদয় পৰিয়াল আমি আৰম্ভ কৰিব পাৰো অসমত অরুণোদয় পৰিয়ালৰ সংখ্যা প্ৰায় 32 লাখ হবগৈ কিন্তু এই বছৰ আমি 26 লাখ গৈ পাম তাৰ পিছত লাহে লাহে আমি ইয়াক আমি 32 লাখলৈকে আমি লৈ যাম ইয়াৰ লগে লগে আমাৰ আৰু এটা সমস্যা আছিলে যে আমাৰ বহুত পৰিয়ালৰ বিনামূলীয়া চাউলৰ ৰেচন কাৰ্ড নাই আগত বহুত পৰিয়ালে ৰেচন কাৰ্ড পালে কিন্তু আমি যেতিয়া গাঁৱত যাওঁ সমষ্টিত যাওঁ আমাক মানুহে কয় যে আমাৰ হাতত তিনটকীয়া চাউল আজিকালি বিনামূলীয়া চাউল তো শুনিলে কি মন্তব্য করলে যদি ভিডিওটো চাই ভাল লাগিলে এটা লাইক করব চ্যানেল নতুন হলে করব সাবস্ক্রাইব কারণ আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ নিউজ সদায় লৈ আহো লগতে নিউজ মানে কি আৰু খবৰ লৈ আনো আৰু লগতে সকলোখিনি খবৰ যদি ভাল পালে তেতিয়াহলে এটা লাইক করব আৰু কোনটো খবৰ আপোনালোকক মানে গুৰুত্বপূৰ্ণ হলে এটা কমেন্ট করব তোমালোকক লগ পাম কোনো এটা নতুন ভিডিওতে আজি লৈলো জয় হিন্দ জয় ভাৰত